পোনপ্ৰথমে সকলোৱেকে নমস্কাৰ আৰু বহাগ বিহুৰ ওলগ চাইছিলোঁ বিয়াৰ পাছৰ প্ৰথমটো বিহু সেইবাবে মই বনোৱা তেল পিঠাৰ ভিডিঅ' এটাকে কৰি ৰাখিলোঁ আৰু আপোনালোকৰ মাজলৈ এৰি দিলোঁ ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ গৰম কেৰাহীখনত আগতীয়াকৈ চকলিয়াই থোৱা গুৰখিনি গলাই ল'লোঁ মই ভিডিঅ'ত দেখুওৱাৰ দৰেই কিন্তু গলাব দেই অলপো বেলেগ নকৰিব নহ'লে মোৰ দৰে টেষ্টি নহ'ব কিন্তু চাই আছেনে বাৰু ভিডিঅ'টো স্কিপ নকৰিব কিন্তু দেই চাই যাওক বাৰু এতিয়া আগতে ৰেডি কৰি থোৱা পিঠাগুড়িখিনি গলাই লোৱা গুড়খিনিত ঢালি লৈ ইমানেই সংমিশ্ৰণ কৰিব যাতে পিঠাগুড়ি মূৰ ঘূৰাই গৰম হৈ যায় আৰু ঠাণ্ডা পাবলৈ লগালগ ফ্ৰিজত সোমাই থাকোঁগৈ তাৰপাছত আমি আহিলোঁ নেক্সট ডে' এতিয়া প্ৰথমতে আপুনি কেৰাহী এখন লৈ ল'ব তাত একদম তেল দি ল'ব তেল দি লোৱাৰ পিছত সেইখিনি গৰম কৰি ল'ব আৰু আগদিনাখন যিখিনি মিশ্ৰণখিনি আছিলে অলপ অলপকৈ কেৰাহীত দি যাব অঁ পাহৰিছিলোঁৱেই নহয় মই সেই মিশ্ৰণখিনিত অলপ কালজিৰা আৰু বেকিঙো দিছিলোঁ দেই এতিয়া আপুনি যিমান গোল কৰিব পাৰে নহয় সেইখিনি কিন্তু আপোনাৰ নিজৰ টেলেণ্টহে মই তাত ক'বলগীয়া একো নাই মোৰ দেখিছেই নহয় কেনেকুৱা একদম জোনবাইটোতকৈও গোল হৈ গৈছে ৰ'বৰ বচাই যাওক ভিডিঅ'টো ফুটনি বুলি ভাবি কাটি নিদিব আকৌ অ'কে চাওক এতিয়া আমাৰ তেল পিঠা ৰেডি আমি এইবিধ পিঠাক তেল পিঠা আৰু ঘিলাপিঠা বুলিও কওঁ আপোনালোকৰ ফালে বাৰু কি বুলি কয় জনাবচোন দেই বাই বাই আছিলে আহিছোঁ